হেল্ল' গাইজ, হোৱাটছআপ। আজি আপোনালোকৰ সন্মুখত এটা ভিডিঅ' আনি ভিডিঅ'টো মানে যে আপোনালোকে যে স্ক্ৰীণত ফটোটো চাই আছে এটা সৰু ল'ৰা, এইটো ল'ৰাক আপোনালোকে চিনি পায়নে? এইটো ল'ৰা ইমান ছ'চিয়েল মিডিয়াত যে ভাইৰেল হৈছে, এদিনত তেওঁৰ ছাবস্ক্ৰাইবাৰ হৈছে 35,000 আৰু ভিউৱাৰ্ছ এদিনত 1,00,000 ভিউৱাৰ্ছ হৈছে। ল'ৰাটোৰ এটা শ্ল'গান আছে, হে দোস্ত হে দোস্ত। আৰু পলম নকৰিয়ে আহক ভিডিঅ'টো চাই আহক সম্পূৰ্ণ ভিডিঅ'টোত তেওঁক কেনেকৈ তাৰমানে মানুহক তাৰমানে আকৃষ্ট কৰিছে এইটো চাওঁ আহক। চাইছেনে আপোনালোকে তেওঁৰ এক্টিভিটিটো? আহিলো এটা ব্লগ বনাই দিওঁ নেকি ভাবিলো। হে দোস্ত, মই দেখাবলৈ লৈছো, এই চাওক এই চাওক, এই বান্ধৱী সৰু সৰু হৈছে, ডাঙৰ হ'লে খাব লাগিব। হে দোস্ত, আৰু আছে, হে দোস্ত, ইয়াতে আছে ডাঙৰ ডাঙৰ লাই শাক, চাওক চাওক চাওক, ডাঙৰ ডাঙৰ লাই শাক, এইখিনি সৰু লাই শাক, চাওক এই সৰু লাই শাক। হে দোস্ত, অঁ দোস্ত কওক। এইবিলাক ফুলকবি বগা বগা পুৰা ফুলিছে, বগা বগাকে বগা। একচুৱেলি কি ল'ৰাটো মজা, একচুৱেলি মজা। হে দোস্ত, ইয়াতে আছে ফুলকবিয়ে চাওক, সৰু সৰু পুৰা গল গল হৈছে ৰ'ব। এইবিলাক দেখিছে নোস্ত, চক চক চক, এইবিলাক কণ মানে মই বাৰু নামটো নাজানো, দিয়কচোন আপোনালোকে জানেতো ক'বচোন, মই কৈ দিছোঁ কণমানি বিলাহী বুলি, এইডাল বিলাহী গাছ। এইবিলাক কৰি তেওঁ এদিনত ভাইৰেল হৈছে আৰু আমাৰ চেনেল ছাবস্ক্ৰাইবে নকৰে। চাওক একবাৰ মই আমাৰ খেতিখন ভালকৈ সম্পূৰ্ণকৈ দেখাই দিছোঁ, চাওক পূৰা মলা মলা লাগিছে নাই দোস্ত। হে দোস্ত, ইয়াতে আছে এইবিলাক বিন, চাওক বিনৰ গছ, এইবিলাক বিনৰ গছ, আৰু হে দোস্ত, ইয়াতে আছে শাক, আমাৰ মামাই তুলিছিল মানে খাব লাগিব। হে দোস্ত, ময়ো শাক খাওঁ, মই এই ভাবিলোঁ এটা ব্লগে বনাই দিওঁ। হে দোস্ত, আমাৰ ওলকবিৰ খেতিখিনি চাব নেকি, চাওক মই দেখাই দিছোঁ, মজা আছে, দেখিল নে দোস্ত? হে দোস্ত, একবাৰ দেখাই দিছোঁ এইবিলাক, আৰু এইবিলাক হে দোস্ত, এই তাতে আছিল ডাঙৰ হেৰি কিছিল বন্ধাকবি, ইয়াতে আছে সৰু বন্ধাকবি দোস্ত। হে দোস্ত, বান্দৰৰ কাৰণে খেতি কৰি খাব নোৱাৰি দোস্ত। হে দোস্ত, বান্দৰক মই খেদোৱে মানে, খেদোঁ মানে বহুত খেদোঁ দোস্ত, বুজিলে? হে দোস্ত, এটা বহু বস্তু দেখাই দিছোঁ, চাওক এইবিলাক মই কেইদিনমান আগতে এইটো পুলি ৰুইছিলোঁ, পূৰা মজ আছে, কেইদিনমান আগতে হেৰিছিলোঁ, সৰু সৰু হৈছে, ডাঙৰ হ'লে খাব লাগিব। হে দোস্ত, আপোনালোকক যে ক'লোঁ বন্ধাকবি ডাঙৰ হ'লে মই আপোনালোকক খাব, আপোনালোকক মই দিব পাম। হে দোস্ত, যদি মোৰ ভিডিঅ'টো চাই ভাল পাওঁ লাইক কৰ। তেওঁ তাৰমানে ভাইৰেল হৈছে কি কাৰণে আপোনালোকে জানেনে? ডিম্পি বৰুৱাই এডভাৰটাইজ কৰি দিছে তেওঁৰ চেনেলটো, কৰিব, শ্বেয়াৰ কৰিব, লগত আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। বাই বাই দোস্ত।